ऊपर এটা গন কি কি কাৰে ধুনিয়া ধুনিয়া অকু পানি উলাই বল মানি লাগিলে বনাবলে মা নামটো কি বা গনটা ঘৰ আছে গ ষ্টাইলি কে আহি আনিছে ইটো হমাব নোৱা গ চেষ্টা নকৰিবি অৰ বিহু আই হেপি হেপি মইলা কব নাই দি আমাৰ বয়লা জনি দুনাস রহিমেল বহিছে সব লাইটিং দিয়া ইমান ধুনিয়া লিছে জাহাজ ভাঙিয়ে যাব দেখি পই নলবা টকটকি এনে লাখুডাল কচু নেখালে বোলে গাহৰি হয় এই জুই শেষ ল'ব লাগে বা ওলাইছিল নেকি লিপষ্টিক লগাওঁতে দেৰি হ'ল নেকি হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু আৰ চেনেল আৰু সমগ্ৰ অসমবাসী ৰাইজলৈ আমাৰ পৰিয়ালৰ তৰফৰ পৰা ভোগালী বিহুৰ বহুত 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 শুভকামনা থাকিল 2021ৰ আৰম্ভণি আৰু লগতে ভোগালী বিহু যাতে আপোনালোকৰ ধুনীয়া যাওক আৰু বহুত বহুত আপোনালোকে সুখী হওক এক বছৰটো তাকে কামনা কৰিলোঁ লগতে আজি আমি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ'লৈ আহিছোঁ আৰু আজি ব্লগটো আপোনালোকে গম পাইছে বিহু বতৰ আৰু বিহু ব্লগে বনাম আজি আমি ভোগালী বিহু ওলাইছে যিহেতু বহাগ বিহুৱে অসমীয়া মানুহৰ তেজত সোমাই থাকে চব বহাগ বিহু ওলাই যায় ভোগালী বিহুৰ এটা ব্লগ লৈ আহিছোঁ আমি আজি মামাহঁতৰ ঘৰলৈ যাম লগতে তাত আজি ভোজ খাব কি কৰিম লগতে মামাহঁতৰ গাঁওখনতে এটা খুব ধুনীয়া ভেলাঘৰ বনাইছে আৰু কি ঘৰটো মই দেখা নাই আমি ভালকৈ দেখা নাই প্ৰত্যেক বছৰে বৰ ধুনীয়াকৈ বনায় আৰু আমি প্ৰত্যেক বছৰে চাবলৈ যাওঁ তালৈ আৰু আজি আমি চাবলৈ ওলাইছোঁ এতিয়া আমি মামাহঁতৰ ঘৰলৈ যাওঁ আহি পালোহি আৰু ইমান ধুনীয়াকৈ এখন নাও বনাইছে চাওক ওপৰত এটা গঁড় অসমৰ সম্পদ গঁড় কোনঠিয়া লাগিছে ওপৰত তোক ঠিয়া কৰাই দিন হ'ল আপোনালোকে জানেই মাঘ বিহুৰ প্ৰথম দিনাখন আজি উৰুকাৰ দিনা ভোজ খাই মানুহে পথাৰত ভোজ খাইছে এইফালে শাক কাটি আছে এটা যায় নেকি ফটো মাৰিব আহিছিলে হেনো গান বিহু এটা গাই থৈছ বিহু এটা গাই থৈছ শাক কাটিছা মাহী ভালে আছে থাকিলে আকৌ নাম ফেফনি ফেফনি ওলাই নহয় বাকী সহযোগ নাই আকৌ ভালকে ন পাহৰি গৈছোগে ইমান খনে বনালে ঐ নথৈ মই আনন্দ হৈছো এ গটি কেনেকুৱা দেখিছা তুম আমাৰ ল'ৰা ছোৱালীখিনিয়ে ইমান ভালকৈ বনালে ঐ মোৰে কান্দি চকু পানী ওলাই ধন্যবাদ ধন্যবাদ আপুনি গোটেই মনৰ ভাৱখিনি গীতৰ জৰিয়তে জনাই দিলে আমি সুখী হৈছো সকলোৱে সুখী হৈছে ভাল লাগিছে ধনী বিহু মা আৰিবলৈ আমাৰ লগত নাখন কিমান ধুনীয়াকৈ বনাইছে চক বহুত কষ্ট হৈছে বোলে এনেকৈ বনাইছে ওপৰত উঠিব পাৰি ধুনীয়াকৈ বোলা ওপৰত উঠিছা বোলা এইটো সম্পূৰ্ণ বাঁহেৰে আৰু বাঁহেৰে বনাইছে একো ইউজ কৰা নাই বেলেগ লোহাৰ কাঠ কাঠ বা এইখিনি তলত দিবলৈ ইউজ কৰিছে গঁড় এটা বনাইছে এইডাল নেজডাল আৰু এইফালে দি হেৰি কৰা বহি দিয়া তাতে পবিত্ৰ হৈ যাবি ইমান মিহিকৈ বনাইছে ন ইমান ধুনীয়াকৈ সৰু ভেলাঘৰ এটা বনাবলৈ ইমান কষ্ট হয় এইটো ইমান ধুনীয়া বনাইছে আমাৰ ককা এজন আহিছে দুলীয়াজনৰ আপোনাৰ নামটো কৈ দিয়ক মোৰ নাম গণেশ গগৈ দুলীয়াজন নাওহলীয়া মাজগাঁৱৰ পৰা আহিছোঁ দেখি ভালেই লাগিছে মই পৰিৱেশটো ভালে পাইছোঁ যিমানখিনি মানে এই ভোগালীৰ যিটো বিহুৰ যিটো উদযাপন কৰিছে বৰ ভাল লাগিছে এইফালে এটা ওখ মেজি বনাইছে এইটো কাইলৈ ৰাতিপুৱা জ্বলাব আৰু মেইন মাঘ বিহুটো এইটোৱে হয় নাই এই ভেলাঘৰটো ভেলাঘৰ বুলি ক'ব লাগিব নাওখন ৰাতিয়ে দিনে
কষ্ট কৰি বনাই থকা মানুহকেইজন তো দেখাব লাগিব এফালে আমাৰ মামাহঁত গিতা গিতা দিনে ৰাতি কষ্ট কৰি বনাইছে মানে শুনিছেনে এই নাওখন ভেলাঘৰ বুলি ক'ব লাগিব ভেলাঘৰটো ইমান দিনে ৰাতি কষ্ট কৰি আমি এতিয়া উঠিছোঁহে দিনে ৰাতি কষ্ট কৰি মামাহঁতে বনাইছে মামাটো দেখা নেদেখালে কথাটো বেয়া হ'ব ইমান ধুনীয়াকৈ বনাইছে কি আপুনি কৰি আপোনাৰ ৰঞ্জন গগৈ বিদ্যুৎ কৰ আৰু আপোনাৰ ভূপেন গোৱালা আপোনাৰ সুজিত গগৈ কিমান দিন লাগে বনাবলৈ আমাৰ মোটামুটি 15 দিন পোৱা লাগিলে দিনে ৰাতিয়ে গোটেই ৰাতিটো মানে আপোনাৰ ৰাতিপুৱা 5টা 6টা তেনেকৈ হৈ যায় আকৌ দিনৰ দিনটো কণ্টিনিউ মানে 15 দিন আপোনাৰ দিন ৰাতি আৰু বহুত কষ্ট হ'ল ন কেইজন মানুহে বনাইছিলে আমি এতিয়া 15 জন বুলি ক'বলৈ 15 16 তেনেকৈ আমাৰ বাকী চব মানে এই ল'ৰাখিনিয়ে আৰু মহিলাখিনি অলপমান লাগি দিলে নোৱাৰ কথা তেনেকুৱাকৈ লাগি দিলে প্ৰত্যেক বছৰ আপোনালোকে বনাই প্ৰত্যেক বছৰ 4 বছৰ হ'ল এতিয়া কণ্টিনিউ প্ৰথম বছৰ ৰংঘৰ তাৰপাছত হেলিকপ্টাৰ তাৰপাছত কাৰেংঘৰ আহিলে এইবাৰ এই ফেৰীখন বনাইছোঁ তাৰপাছতে এই মাজতে আমি গঁৰটো হেৰি কৰিছোঁ প্ৰথম আহিলে প্লেনিংটো এতিয়া নক'ব আৰু ন এইটো এতিয়া ক'ব নোৱাৰি কি হয় আৰু ৰাইজে সহযোগ কৰিলে হ'ব এয়া বাকীখিনি ল'ৰাখিনি লাগি আছে তেনেকৈ এতিয়া সম্পূৰ্ণ হোৱাগৈ নাই চাগে ন সম্পূৰ্ণ মানে লাইটিংখিনি এতিয়া ৰাতিহে চৌদ উঠিব লাইটিংটোৱে আমি ন এতিয়া ভোজটো খাব আৰু এতিয়া ভোজটো হ'ব শুনাই আছে আৰু আজি ভোজৰ আয়োজনত আপোনালোকে মাছ মাংস কি যোগাৰ কৰিছে গাহৰি তাৰমানে চোৱাইন ফ্লু বাৰ্ড ফ্লু আৰু কি কয় হাই প্ৰেছাৰ চব মিছ কৰিছে এইফালে আমাৰ এপাদে ক'ব কি কি আছে আজি কৈ দিয়ক এইবিলাক আমাৰ আইসকল ঘৰ মাছ মাংস ডিম গাহৰি গাহৰি একদম সেইটো আৰু থাকিব খানা জানে গাহৰি থাকিবই লাগিব অসমীয়া সমাজত নহ'লে আমাৰ সমাজৰ মানে গাহৰিও যদি আমাৰ অসমীয়া সমাজত গাহৰি নাথাকে আমাৰ কোনো জাতে নাথাকে আমাৰ মানে অসমীয়া সমাজত গাহৰি চলিবই লাগিব তেতিয়াহে আমাৰ অসমীয়া বুলি প্ৰধান অসমীয়া বুলি আমাক জানিব ৰহি আছে কলহ আজি উবিয়াব এই দুজন মানে আনিবই ৰহি নহ'লে নহ'ব ধুনীয়াকে সজাই পৰাই আৰু ৰাইজক দেখাম বুলি মায়ে মানে পুৰা ফটো মাৰিছে কি কাৰণে ফটো মাৰিছে নাজানো একেটা বস্তুৱে সৰুটো একেটা তয়ো একেটাই মায়ে সেইদিনৰ ফটো নেমাৰিলে হৈছিলে আমি এনেই আহিলোঁ গাঁওখন চাবলৈ আহিলোঁ বা গঁড় এটা ঘৰত আছেই গঁড় গড় লম মাহিনী ফটো মাহিনী গম নেপালে হেনো মানে এহেঙীয়া গড় আৰু দুহিঙীয়া গড় আজি মিলন অঁ এহেঙীয়া গড় আৰু দুহিঙীয়া গড় অঁ মিলন এতিয়া অহ সেইটো গড়ৰ পৰা উঠিলে মানে কি হ'ব হ'ব আৰু নাও ডুবি যাব নেকি মামাহঁতৰ আহিলোঁ আৰু এইফালে ভোজ চলি আছে আমাৰ মাহীয়ে ষ্টাইলি কেৰাহী আনিছে বৰ বেলেগ দেখোন পাপৰি মামীহঁতে বনাই আছে এতিয়া আৰু হাতীজনী খাবলৈ আহিছে ভোগালী বিহু যিহেতু কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী অঁ মাঘৰ বিহু ভোগালী গীতে কবিতাটো আকৌ মাতিব লাগে নহ'লে মই নাপায় মাঘৰ বিহু ভোগালী সেইটো কাৰণে ভোজ খাবই লাগিব হেপী ভোগালী বিহু ধুন কৈ দিয়া হেপী ভোগালী বিহু হেপী নিউ অঁ হেপী নিউ ইয়েৰ অঁ ঠিক আছে অঁ এইফালে আমাৰ সৰু মৰু মেজি সৰু মৰু ঘৰ ভেলাঘৰ আৰু যিহেতু পৰিয়ালৰ মানুহখিনি হয় নে আমি কেতিয়া আৰু নাই ন অঁ অঁ আমি কেতিয়া সেইটো কাৰণে কি বনাইছে কোৱা ব্ৰইলাৰ তাৰপিছত আৰু আলু ধোঁৱা ওলাই আমাৰ মামাই ভেলাঘৰটো বনালা মামা বনালা হয়নে কেইদিন লাগিলে একেদিন নাই এইটো এদিনতে চাগে অঁ আজিয়ে খৰি কাটি আজিয়ে বনাওঁ সৰু ভেলাঘৰ থাকিব পৰা হ'ব আৰু থাকিব নাই আজি হাতী তই সোমাব নোৱাৰ আকৌ চেষ্টা নকৰিবি ইমান শকতজনী নোৱাই ন ধুন মাঘৰ বিহু আহিল বিহু আহিল
মেজির জুয়ু জ্বলিল মইনা মেজির জুয়ু জ্বলিল পাছৰ জখৰ গাবলৈ সিংগাৰটো লাগিব আমাৰ অৰিজিনেল মাতল আহি গ'ল আৰু সমগ্ৰ অসমবাসী ৰাইজ আকৌ এবাৰ আমি আমাৰ পৰিয়ালৰ তৰফৰ পৰা আৰু মামাহঁতৰ পৰিয়ালৰ তৰফৰ পৰা ভোগালী বিহুৰ অলেখ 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 শুভকামনা থাকিল আৰু লগতে হেপী নিউ ইয়েৰ মোৰ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ থেংক ইউ আৰু ভোগালী বিহু মানে খানা আৰু আমাৰ কাতি বিহু ষ্টাৰ্ট কৰিছোঁ কাতি বিহুত যিহেতু আমাৰ কঙালী একো নাথাকে আমাৰ ওচৰত অসমীয়া ৰাইজৰ ওচৰত থাকে তেতিয়া ভঁৰালত ধান শেষ হয়গৈ আৰু শাক বাৰী খেতি ইমান নাথাকে কঙালী মানে মানুহ অলপ কঙাল হৈ থাকে আৰু তাৰপিছত যিহেতু যেতিয়া মাঘ এতিয়া মাঘ মাঘ মাহত ধান দাই শেষ হোৱাৰ পিছত আঘোণ মাহত ধান দাই শেষ হোৱাৰ পিছত মাঘ বিহুততো মাঘ মাহততো আপোনাৰ ভঁৰালত ধান ভৰ্তি হৈ থাকে বাৰীত শাক পাচলি ভৰ্তি হৈ থাকে তেতিয়াহ'লে মানে মানুহবোৰ মনবোৰ ফূৰ্তি হৈ থাকে খাবলৈ থাকে সেইটো কাৰণে চবেই পথাৰত এটা মেজি জ্বলায় লগত আগৰ সাজে আৰু মেজি বনাই জ্বলায় আৰু লগতে ভোজো খায় আৰু সেইটো কাৰণে আৰু লগতে বহাগ বিহুটো অসমীয়া মানুহৰ প্ৰাণ সকলো আৰু অসমীয়া মানুহৰ কাৰণে বহাগ বিহু আৰু বহাগ বিহুটো হৈছে ৰঙালী বিহু বহাগ বিহুত আমি আকৌ খেতিৰ কাৰণে ৰঙালী বিহুত আমি সকলোৱে আনন্দ কৰোঁ ফূৰ্তি কৰোঁ আকৌ খেতিৰ কাৰণে নিজকে প্ৰস্তুত কৰে অসমীয়া ৰাইজে আৰু তেনেকৈ এই তিনিটা বিহু আমাৰ হয় আৰু এই তিনিটা বিহুৱে আমাৰ অসমীয়া মানুহৰ কাৰণে বহুত গৌৰৱৰ উৎসৱ বুলি ক'ব লাগিব এই তিনিটাই আছে আমাৰ ওচৰত বহাগ বিহু কাতি বিহু ভোগালী বিহু আৰু গোটেইকেইটা বিহুতে আমি বহুত ফূৰ্তি কৰোঁ আনন্দ কৰোঁ আৰু লগতে আজি যিহেতু মাঘ বিহু আৰু মাঘ বিহুৰ লগতে হেপী নিউ ইয়েৰ বুলি ক'ব লাগিব সেইটো কাৰণে এই মাঘ বিহুটোৰ কাৰণে সকলোৱে ৰৈ থাকে আমাৰ এওঁ বেছি ৰৈ থাকে খাবলৈ পায় পিঠা কিবা কিবি সেইটো কাৰণে আৰু আৰু দুদিনমান পিছত চাব খাই পিনে কেনেকুৱা অৱস্থা হৈ যাব এইটো হেৰি কি বুলি কয় নকওঁ আৰু বাদ দিয়ক লগতে এইটি নেকি আৰু এতিয়া আমাৰ ধুনে ক'ব কেতিয়া মাঘৰ বিহুৰ হেপী হেপী হলি হেপী হলি ক' হেপী হেপী ভোগালী বিহু লাটি ভোগালী বিহু হেপী ভোগালী বিহু ভালকৈ কোৱা হেপী ভোগালী বিহু হেপী ভোগালী বিহু হেপী ভোগালী বিহু মনটো ইমান ভাল লগা নাই লগতে আমাৰ বৰ্ণালী চাংমাই কিবা ক'ব নেকি আৰু কিবা সকলোকে বিহু শুভেচ্ছা দিলে এটা ডাইলগে মাৰি থাকক নতুন কিবা কোৱা কি বুলি ক আপোনালোকে বিহু বুলি কি কি পিঠা বনালে আমাৰ এবাৰ একো বনোৱাই নহয় মাৰ মনটো ভাল লগা নাই আৰু মাৰ মনটো কেলৈ ভাল লগা নাই আপোনাক ক'ম বাৰু বহুত ডাঙৰ কথা এটা হ'ল আৰু সেই ভিডিঅ'টো আমি সোনকালে দিম এইটো কথা এইটো ভিডিঅ' নকওঁ যিহেতু এইটো হাঁহি ফূৰ্তি কৰা ভিডিঅ' হ'ব লাগে সেইটো কাৰণে ইয়াত দুখৰ কথা নকওঁ আৰু দুখ লগা কথা আমি বহুত ডাঙৰ কথা হৈ গ'ল মাৰ কাৰণে বহুত দুখৰ কথা বহুত বহুত ন মা কাৰো লগত এনেকুৱা নহওক মোৰ লগত যিটো হ'ল মানে কাৰো লগতে নহয় আপোনালোকে সেইটো ভিডিঅ' সোনকালে মই কিবা বনাব লাগিব নেকি এয়া চব্জি হৈ গ'ল ব্ৰইলাৰ সিজি গ'ল এইফালে আমাৰ চিকেন সিজি গ'ল ব্ৰইলাৰ ক'ব নাই দিয়া আমাৰ ব্ৰইলাৰজনীয়ে এতিয়া কি বনাবা মই এতিয়া সদায় ৰান্ধনি যিহেতু বনাম মই এতিয়া গাহৰি বনাব লৈছোঁ তেল দিলোঁ বনাব এতিয়া আমাৰ এনাই লাল চাহ দিছে তাৰপিছত লগত দিছে এইটো নাৰিকল লাড়ু হয়নে অঁ চুজি লাড়ু অলপ দামীটো হৈ গৈছে তাৰপিছত তিলপিঠা খাওঁ ন মামীয়ে বনাইছে দীঘল দীঘল দেখি গম পাইছে তোমাৰ কেইটা বোলে এতিয়া পিঁয়াজ দিছোঁ মাংস দিছোঁ বিলাহীখিনি অলপ সিজিছে পথাৰত যাহ তাহাকে খালেও হ'ব কি টেষ্টি লাগিব অঁ খাবলৈ ভালেই লাগিব ন যেনেকৈ খালো ন ঢাকি দিম তাৰপিছত হৈ যাব বিহু গাব
তিনজনীক নচুৱাব লাগিব এফালে আমাৰ এনাইহেঁতো আৰু মাৰ ৰহিমেল বহিছে গাহৰি মই বনোৱা কেনেকুৱা হৈছে খাইছ তই ফুলিছ কাৰণে ফুলি ওলাই গৈছ বিহু মানে ৰহি গাহৰি ৰহি খাই আছ ধনবা এতিয়া ভোগালী বিহু ভোজ খাইছো পথাৰত আৰু ওপৰৰ পৰা নিয়ৰ পৰি আছে ঠাণ্ডা ঠাণ্ডা এইটো মজাই বেলেগ আৰু ইয়াত আছে ইয়াত আমাৰ আছে আজি চিকেন আলু ওলকবি তাৰপিছত আৰু গাহৰি ভোগালীৰ অৱশ্যে থাকিল চবলৈ অল ফ্ৰেণ্ডছ অঁ থেংক ইউ সকলোৱে এতিয়া ভোজ খাইছে কেৰাহী খালী হৈ গ'ল না আছে অলপ অলপ চুচিব লাগিব এই দুগৰাকীয়ে কি খাইছে ৱাহ গৰম পানী খাইছে ভাৰতী খানা কেনেকুৱা লাগিছে ইয়াত মামাহঁতে ফূৰ্তি কৰিছে মামাহঁতৰ ঘৰৰ পৰা অলপ দূৰত এখন ফিল্ড আছে আটাই চব এইবোৰ সকলোবোৰ মামাই হয় মামা আইতাহঁত এনাইহঁত সকলোৱে ফূৰ্তি কৰিছে ইয়াত গা বিহু চলিছে এতিয়াৰ পৰা ইয়াত ভোজ খোৱা হৈ গ'ল আৰু আমি অলপ আহিলোঁ আৰু চাবলৈ এতিয়া আমি আটাইখিনিয়ে নাওখন দেখাইছিলে দিনত সেই নাওখনলৈ চাবলৈ যাওঁ 30 এনাই আছে আটাইকেইজনী বিহু গাই গাই অ' লাইট জ্বলি আছে তাত ইমান ধুনীয়া লাগিছে চব লাইট দিয়াৰ পিছত দিনত আহিছিলোঁ কিন্তু দিনত লাইট দিয়া নাছিলে এতিয়া ৰাতি আহিছোঁ এনাইৰ লগত কি ধুনীয়া লাইট দিছে আৰু দূৰৰ পৰাই দেখিবলৈ সৰু নিচিনা লাগিছে আচলতে বহুত ডাঙৰ এখন আৰু এতিয়া চেপেটা চেপেটা লাগিছে কিন্তু বহল আপোনালোকে দিনত দেখিছিলে এতিয়া তথাপিও আৰু সকলোৱে বহুত ফূৰ্তি কৰি আছে যিহেতু প্ৰায় ইয়াৰ এইটো ছাইডৰ গোটেই গাঁওখনে মিলি পিনে ইয়াতে খায় বেলেগ বেলেগ খাইছে আৰু আৰু এই নাওখন মানে কৰিগাঁও বৰপথাৰত হয়নে নাহাৰকটীয়া কৰিগাঁও বৰপথাৰত এজনী হ'ব ইজনী পৰি নিদিবা আকৌ ভালকৈ উঠা সঁচাকে ষ্টেচন পৰা ওলাব হয় জানো জাহাজখন সঁচাকে যোৱা যা পাৰিবা পাৰিবা ৱাহ জাহাজ ভাঙিয়ে যাব বোলে মাহঁত ভালকৈ ভালকৈ গোটেইখিনি পৰি নল'বা টকটকীয়া এনেই লাখুটিডাল লৈ থাকে হ'ব হ'ব নামা নামা ভালকৈ গোটেইখন খহি পৰিব একদম জমিন ধৰি যাব ভূমিকম্প আহি যাব ভালকৈ চ' হ'ব হ'ব মতি আৱাজ দিলেচোন অঁ লাগি গ'ল চব হ'ব হ'ব আৰু আজি ব্লগটো ইয়াতে আমি শেষ কৰিছোঁ লাষ্টত একেলগে 1, 2, 3 হেপী ভোগালী বিহু বাই বাই আৰু আজি ব্লগটো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেলেগ দবাই দিব আপোনালোকে কৈ দিয়ক এবাৰ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো ক্লিক কৰি দিব বাই বাই এণ্ড আৰু এই উভতি পইণ্ট দিবা কোনোবা এজনী অঁ অঁ বাই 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 কৈ দিয়া নাচি আছে কোনো দেখা নাই মানে বাঘ ওলাইছে ক ঐ বাঘ ওলাইছে ইয়াত পৰি ল'বাচোন এচকলা লৈ যাবগে বাঘ হয় নেকি আমি কেনেকৈ কেনেকৈ আমি যাওঁগৈ ব'লা মা বাঘৰ কথা আছে দেই
এইকেইদিন ইয়াত বাঘ ওলাইছে, একদম বাঘৰ কথা আছে, তোকে নিব প্ৰথম চাবি একদম হে হেয়া চৰ্বি তোৰ গোটেইকেইটা চাই ল'ব তিনিটাক ইয়াকে ধৰি নিব তাৰপিছত আহ এইটো বস্তু পালোঁ আজি আহ হৈছে আৰু পাৰ্টি এতিয়া আমি ৰাতিপুৱা মামাহঁতসকল আহিছোঁ মেজি জ্বলাবলৈ আৰু কুঁৱলি একো দেখি নাই পোৱা এইটো হাতী বস্তুটো ৰাতিপুৱা ৰাতিপুৱা খাইছে কিবা আৰু বহুত ঠাণ্ডা ৰাতিপুৱা গা ধুবলৈ ইমান কষ্ট অ' মা এতিয়া মেজিত জ্বলাব মেজিটো সৰুকৈ বনাইছে কাৰণ খৰিও নাই আৰু মানুহ নাই বনাবলৈ মামাই একেদিনাখনে খৰি ফালি মেলি বনা ভেলাঘৰটো এনেই বনাইছে আৰু নামত কোনো থকা নাই থাকিলে বা মা আৰু মামাই এতিয়া সেয়া এটা কাঢ়ি নকৈছে জ্বলোৱা আগতে ব'লা এই এই মেজিটো জ্বলোৱা বহুত নিয়ম আছে এই ভেটিটোৰ ভিতৰত চেণ্ডেলযোৰ পিন্ধি সোমাব নাপায় চেণ্ডেলযোৰ খুলি সোমাব লাগে আৰু বহুত নিয়ম আছে আমি ভালকৈ নাজানো এটা কাহিনী এটা আছে ধুনীয়া তোকে বহিবলৈ কি বগা পেন ষ্টাইল দে বুলি কি দৰকাৰ মায়ে জ্বলাবলৈ কৈছে কেইপাক ঘূৰা হয় তিনিপাক ঘূৰিব মামাই এতিয়া জুইটো দিছে এতিয়া মই ফটকা ফুটাম কি আনিছা ভাইটি ইয়াত পিঠা বনাবা বৰা পিঠা মিক্স চাউল আছে মিক্স চাউল ৱাও মই বনাম দেই আমাৰ মাজুৱে নাই পিঠা চাহ আনিলে আৰু মাঘ বিহু দিনাৰ গীতৰ তিনিজনীৰ মাজত কম্পিটিশ্যন হয় কোনজনী আগতে উঠিব আনিব পাৰে আৰু মই দেখা পোৱা আজিলৈকে এনেই প্ৰথম আনি আছে দেখাই দিয়া মই ফাৰ্ষ্ট দেখোন লখু গা ন আৰু আজিৰ দিনটোত বোলে আলু কচু নেখালে বোলে গাহৰি হয় সেইটো কাৰণে চবেই আলু কচু খাব লাগে বইল আলু কচু পিঠা অঁ কাঠ আলু আৰু গৈ আলু মিঠা আলু তাৰপিছত এইফালে পিঠা গুড় লাল চাহ নিমখ আৰু তিনিঘৰৰ পৰা আহিব আৰু এইফালে এতিয়া আনিছে কেৰাহী পিঠা বনাব মামীয়ে আৰু তই নেখালেও গাহৰি হবি হ'লেও খাই দিয়া আলু কচু খালেও নেখালেও গাহৰি হবি মামীয়ে পিঠা বনাইছে মা এতিয়া মেজিটো জ্বলাইছে আৰু খৰিখিনি একেদিনাই কটা সেইটো কাৰণে জ্বলিবলৈ অলপ টান হৈছে আৰু এই জুই শেষ ল'ব লাগে তেতিয়া গোটেই বছৰটোৰ কাৰণে গা বিষ নহয় আৰু একো স্কিন প্ৰব্লেম নহয় বুলি কয় আৰু খহু চহু নোলায় সেইটো কাৰণে আমি প্ৰত্যেক বছৰ জুই শেষ ল'বলৈ ভোগালী বিহু শুভেচ্ছা সকলো ৰাইজলৈ জনাইছোঁ আৰু লগতে এটা পিঠা দিছোঁ বৰা চাউলৰ পিঠা গুড় দিয়া গুড় দিয়াৰ কাৰণে জ্বলা জ্বলা লাগিছে দেই আমাৰ সৰু এনাই এতিয়া পিঠা আৰু চাহ লৈ আহিছে সেই হুলিয়ে নাই সৰু এনাই বুলি ক'বলৈ বেয়াই লাগে তিল পিঠা ঘিলা পিঠা আৰু চাহ তোমাৰ দেৰি হ'ল অঁ আমাৰ এনে অহা নাই অঁ দৌদৈ কি কি আনিছে কি কি আনিছা ৱাহ আমাৰ কাৰণে বা হ'ব এওঁৰ কাৰণে গোটেইখিনি কমতি হ'ব নেকি কালি ভেলাঘৰত অকল থাকি কেনেকুৱা লাগিলে বাঘ ওলাইছিলে নেকি হিয়া লাগিছিলে নেকি হিয়ালটো বা নাহে বাঘটোহে ডাঙৰজনী একেবাৰে শেষত আহিছে আহ লিপষ্টিক লগাওঁতে দেৰি হ'ল নেকি আহা আহা আকৌ নাচি নাচি আহা আকৌ বিহু গাব নাজানো এই নেগাওঁ ইয় ইয় কয় আকৌ মই সেইটো খুব ভাল পাইছোঁ তেতিয়া মামীহঁতে আলু কচু নিমখ জলকীয়া আৰু এইফালে পিঠা চাহ বনাইছে আলু কচু নাখালে গাহৰি হয় তই গাহৰি এনেও এইফালে